দৰঙৰ ঢোলাত চোৰৰ উপদ্ৰৱ। দিনৰ পোহৰতে চোৰে চলালে চাফাই অভিযান। অৱশেষত ঢোলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকে কৌশলেৰে CCTVৰ ফুটেজ চাই চোৰ ধৰিবলৈ সক্ষম হ'ল। বিদ্যালয়ৰ সা সামগ্ৰী চুৰ কৰিলে চোৰে। দিনক দিনে দৰঙৰ ঢোলাত চোৰৰ সন্ত্ৰাস বৃদ্ধি পাবলৈ ধৰিছে আৰু দিনৰ পোহৰতে ঢোলাৰ বিভিন্ন প্ৰান্তত ন ন কৌশলেৰে চোৰে চলাই গৈছে চুৰি কাৰ্য। দীৰ্ঘদিন ধৰি দৰঙৰ ঢোলা আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা বিভিন্ন ধৰণৰ বিদ্যালয়ৰ সা সামগ্ৰী চুৰি হৈ আছে আৰু অৱশেষত বিদ্যালয়ৰ মটৰ, পাকঘৰৰ সামগ্ৰী, বৈদ্যুতিক সামগ্ৰী, ফেন, বেটাৰী আদি বহু মূল্যৱান সামগ্ৰী চুৰি হোৱাৰ ফলত চিন্তিত হৈ পৰিছিল বিদ্যালয় কৰ্তৃপক্ষ। অৱশেষত CCTV কেমেৰাই উদঙালে চুৰি কাৰ্যৰ সমগ্ৰ দৃশ্য। আচলতে খুবেই দুৰ্ভাগ্যজনক আমাৰ ঢোলা হাইস্কুলৰ বাবে। মই যোৱা 21 তাৰিখে প্ৰধান শিক্ষকৰ দায়িত্ব গ্ৰহণ কৰিছোঁ আৰু তেতিয়াৰ পৰা মই বিদ্যালয়ৰ যিখিনি কাম কাজ নেহাৰিকৈ কৰি আছিলোঁ। 26 তাৰিখে সৰস্বতী পূজা, সেই ৰাতিত আমাৰ এটা বেটেৰী চুৰি হ'ল। আমি পিছলৈ বস্তুটো গম পালোঁ আৰু গৈ গৈ 5 তাৰিখে আমাৰ গাৰ্লছ টয়লেট ৰুমৰ পৰা নতুন মটৰ এটা হেৰাই গ'ল, তাকো তালা ভাঙি লাগিল। লগে লগে 6 তাৰিখে আমি কেছ ফাইল কৰিলোঁ ধৰাতনাত। কেছ ফাইল কৰাৰ পিছত তদন্ত কি কৰিছে তেওঁলোকে চলাই আছে। 2 দিন যোৱাৰ পিছতে 7 তাৰিখে আকৌ পাকঘৰ মানে তালা ভাঙি তাৰ পৰা হাণ্ডি লৈ গ'ল। যেতিয়া 2টা হাণ্ডি লৈ গ'ল তেতিয়া পুনৰবাৰ আমি কেছ কৰিলোঁ। 8 তাৰিখত আকৌ যেতিয়া কেছ কৰিলোঁ সেইটো কেছো তাত থাকি গ'ল। পুলিচে তদন্ত কৰি আছে, পুলিচে হয়তো তেওঁলোকৰ মতে চলি আছে কিন্তু আমি আসামিক ধৰিব নোৱাৰিলোঁ। কিন্তু গৈ গৈ যোৱা 10 তাৰিখে আৰু এটা ঘটনা ঘটিল। আমি ইতিমধ্যে তালা গোটেইখিনি বদলাই নতুন তালা লগাই দিলোঁ। 10 তাৰিখত আমাৰ ৰাতিপুৱাৰ ভাগতেই আকৌ পাকঘৰৰ বাচন বৰ্তন ধোৱা ৰুমটোৰ তালা এৰাই তাৰ পৰা তেওঁলোকে কি কৰিলে, পুৰণা মটৰ যিটো আছিলে সেই মটৰটো লৈ গ'ল। আমাৰ ৰন্ধা বঢ়াৰ লগত জড়িত যিসকল আছিলে কৰ্মচাৰী তেওঁলোকে মোক 2টা বজাত ইনফৰ্ম কৰিলে আৰু লগে লগে ইতিমধ্যে আমি CCTV কেমেৰা যিহেতু ফিটিং কৰি থৈছিলোঁ CCTV কেমেৰাত ফুটেজখিনি আহি গ'ল। আমি গোটেইখিনি ফুটেজ 9 তাৰিখে আবেলি পালোঁ। পোৱাৰ পিছত পুলিচ প্ৰশাসনক আমি ফুটেজখিনি দিছোঁ। আমাৰ বিদ্যালয়ৰ সভাপতি সন্মানীয় বিধায়ক মহোদয়ক তেওঁক অৱগত কৰিছোঁ, তেখেতে SP ছাৰলৈ ফৰৱাৰ্ড কৰিছে। কিন্তু সেইটোত সম্পূৰ্ণ স্পষ্ট হৈছে যদিও আসামীজনক কৰায়ত্ব কৰা নগ'ল।